বন্ধু বান্ধবী সকল, অবশেষত সাক্ষী আৰু কৃষ্ণৰ বিয়াখন ঠিক হ'ল আৰু আপোনালোকে আজিৰ খনতে দেখিবলৈ পাব কৃষ্ণ আৰু সাক্ষীৰ বিয়াখন। যোৱা খনত আপোনালোকে দেখিবলৈ পাইছিল সাক্ষীৰ গা ধোৱা সময়খিনি আৰু আজিৰ খনতে আপোনালোকে দেখিবলৈ পাব কৃষ্ণ সাক্ষীৰ বিয়া। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকেও হয়তো এই ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ একেবাৰে আগ্ৰহীৰে বাট চাই আছে, নহয়নে? আহকচোন আজিৰ খণ্ডটিৰ কিছু প্ৰমো ভিডিঅ' চাই লওঁ। মোক তহঁতে শান্তিত থাকিব দিয়া নাই, মন সাক্ষী তোৰ সংসাৰ শান্তিত থাকিব দিয়া। বন্ধু বান্ধৱীসকল, এই বিয়াখনত বাৰু তৃষ্ণাই কিবা অঘটন ঘটাব নেকি? আপোনালোকৰ মনোভাৱবোৰ জনাবচোন তলত এটা কমেণ্ট কৰি। চ' ভিডিঅ'টো ইমানেই আছিল ফ্ৰেণ্ডছ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে যিমান পাৰে শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো ক্লিক কৰিব। চ' আজিলৈ বাই বাই ফ্ৰেণ্ডছ।